আজিৰ পৰা দেখত কাৰ্যকৰী তিনি নতুন অপৰাধমূলক আইন ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ এক পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে আজিৰে পৰা বিশেষ নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী নাগৰিক আদালত ব্যৱস্থাত থাকিব বহুকেই প্ৰকাৰৰ নতুন নীতি নিয়ম এক জুলাইৰ পৰা দেশত বলবৎ হ'ব নতুন আইন ব্যৱস্থা কাৰ্যকৰী হ'ব তিনিখন নতুন অপৰাধমূলক আইন সৰ্বভাৰতীয় পৰ্যায়তে প্ৰযোজ্য হ'ব এক নতুন আইনৰ ব্যৱস্থা ফৌজদাৰী আইন ব্যৱস্থাৰ বৃহৎ পৰিৱৰ্তন ঘটিব সমগ্ৰ দেশতে আইন প্ৰক্ৰিয়াত আই পি চি চি আৰ পি চি গুচি হ'বগৈ বি এন এছ বি এন এছ এছ এক আমূল পৰিৱৰ্তনৰ দিশে ভাৰতৰ আইন ব্যৱস্থা ভাৰতীয় ন্যায় সংহিতা ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা ভাৰতীয় সাক্ষ্য অধিনিয়ম নামাকৰণেৰে বলবৎ হ'বলগীয়া আইনত আৰক্ষী নাগৰিক আদালত ব্যৱস্থাত থাকিব বহুকেই প্ৰকাৰৰ নতুন নীতি নিয়ম ঘৰত থাকিয়ে অনলাইন যোগে এজাহাৰ দিব পাৰিব ভুক্তভোগীয়ে প্ৰতিটো গোচৰৰ তদন্তত আৰক্ষীৰ বাধ্যতামূলক হ'ব ভিডিঅ'গ্ৰাফী পক্সৰ গোচৰৰ তদন্তৰ গতিয়ে লাভ কৰিব ক্ষিপ্ৰতা তৃতীয় লিংগৰ লোকো অন্তৰ্ভুক্ত হৈছে এই নতুন আইনত কেৱল ইমানেই নহয় নতুন আইন ব্যৱস্থাত বিদেশত থকা অভিযুক্তৰ বিৰুদ্ধে তদন্ত চলাব পাৰিব আৰক্ষীয়ে এই তিনিখন নতুন আইন অনা হৈছে যাতে ৰাইজে খৰতকীয়াভাৱে ন্যায় পাব পাৰে আৰু ন্যায় ক্ৰিমিনেল জাষ্টিছ চিষ্টেমটো যাতে অধিক এফিচিয়েণ্ট হয় আৰু অধিক দেৰি নোহোৱাকৈ যাতে ৰাইজে ন্যায় পাব পাৰে তাৰ কাৰণে ইয়াত কিছুমান গুৰুত্বপূৰ্ণ পৰিৱৰ্তন অনা হৈছে যাতে যেনেকৈ ইলেক্ট্ৰনিক এফায়াৰৰ ব্যৱস্থা কৰা হৈছে জিৰ' এফায়াৰৰ ব্যৱস্থা কৰা হৈছে আৰু ভুক্তভোগী কেন্দ্ৰিক কৰা হৈছে ভুক্তভোগীয়ে এফায়াৰৰ কপি পাব পোৱাৰ অধিকাৰ কৰা হৈছে তদন্তৰ অগ্ৰগতি 90 দিনৰ ভিতৰত ভুক্তভোগীক জনোৱাৰ ব্যৱস্থা কৰা হৈছে হয় হাবিত লুকাই দুৰ্ধৰ্ষ উগ্ৰপন্থীয়ে কৰা কুটাঘাতমূলক ঘটনাৰ অভিযুক্ত আৰক্ষীৰ জালত নপৰিলেও বিচাৰ প্ৰক্ৰিয়া চলিব আদালতত পিছে একাংশ জ্যেষ্ঠ অধিবক্তাই সমালোচনা কৰিছে নতুন আইন ব্যৱস্থাক পিছে সমগ্ৰ আৰক্ষী আৰু ন্যায় ব্যৱস্থাত ঘটা এই আইন পৰিৱৰ্তনক আদৰিবলৈ সাজু দেশবাসী সাধাৰণ জনতাৰ ন্যায় ব্যৱস্থাত কেনে সুফল আহে সেয়া আগন্তুক দিনত প্ৰতিফলিত হ'ব গুৱাহাটীৰ পৰা দীপাংকৰ দাস নিউজ 18 অসম নৰ্থ ইষ্ট ইংৰাজে প্ৰণয়ন কৰা 163 বছৰীয়া আইনৰ পৰা মুক্তি 1 জুলাইৰ পৰা অৰ্থাৎ আজিৰে পৰা প্ৰযোজ্য হ'ব ভাৰতীয় ন্যায় সংহিতা 2023 চি আৰ পি চিৰ স্থান ল'ব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023 আমাৰ সমাজৰ লোককথাৰ অংশ হৈ পৰা ভাৰতীয় দণ্ডবিধিৰ সকলো দফা এতিয়া হৈ পৰিব ইতিহাস নাথাকিব 302 নাথাকিব 144 নাথাকিব 420 1 জুলাইৰ পৰা আহিব নতুন আইন বৰ্তমান সমাজৰ যি ব্যৱস্থা সেই ব্যৱস্থাৰ সৈতে খাপ খোৱাকৈ আহিব তিনিখন নতুন আইন আই পি চি বা ভাৰতীয় দণ্ডবিধিৰ ঠাইত আহিব ভাৰতীয় ন্যায় সংহিতা চি আৰ পি চি 1972ৰ ঠাইত আহিব ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা 2023 ইণ্ডিয়ান এভিডেন্স এক্ট 1872ৰ স্থানত আহিব ভাৰতীয় সাক্ষ্য অধিনিয়ম 2023 কি পৰিৱৰ্তন হ'ব হত্যাৰ সংজ্ঞা নিৰূপণ কৰা ভাৰতীয় দণ্ডবিধিৰ 300 এতিয়া হ'বগৈ 102 হত্যাৰ শাস্তি নিৰূপণ কৰা ভাৰতীয় দণ্ডবিধিৰ 302 বি এন এছত হ'বগৈ 131 হত্যাৰ চেষ্টাৰ শাস্তি নিৰ্ধাৰণ কৰা ভাৰতীয় দণ্ডবিধিৰ 307 বি এন এছত হ'বগৈ 109 ধৰ্ষণৰ গোচৰ 375ৰ ঠাইত হ'বগৈ 63 ধৰ্ষণৰ শাস্তি নিৰূপণ কৰা দফা 376-2 ভাৰতীয় ন্যায় সংহিতাত হ'বগৈ 64 দলবদ্ধ দৰ্শন 376-ঘ ভাৰতীয় ন্যায় সংহিতাত হ'বগৈ 71 সম্পত্তিৰ জালিয়াতি যি 420 আমাৰ সকলোৰে পৰিচিত সেয়া হ'বগৈ ভাৰতীয় ন্যায় সংহিতাত 318-4 মানহানি 499 আছিল এতিয়া হ'বগৈ 356-1 মানহানিৰ শাস্তি 500 এতিয়া হ'বগৈ 356-2 অপৰাধী ষড়যন্ত্ৰ 120-খ অৰ্থাৎ 120B হ'বগৈ 162 সান্ধ্য আইন 144 আমাৰ সকলোৰে পৰিচিত এতিয়া হ'বগৈ 199-4
এই ধরনে প্রায় 500টা দফা ভারতীয় দণ্ডবিধির 500টা দফা পরিবর্তন করা হয়েছে বহু দফা আতরাই দিয়া হয়েছে 1837 চনত ভারতীয় দণ্ডবিধি প্রণয়ন করা হয়েছিল আইপিসি প্রণয়ন হয়েছিল 1834 চনত যখন আইন আয়োগ অর্থাৎ ল কমিশন গঠন হয়েছিল সেই ল কমিশনৰ নেতৃত্ব বহন করেছিল লর্ড মেকলে আৰু মেকলেই এই বিধি প্রস্তুত করেছিল ব্ৰিটিছ পার্লামেন্টত 1830 চনত এই আইপিসি গৃহীত হয়েছিল আৰু ভারতবর্ষত প্রিন্সলি ষ্টেট কেইখনত বাদ দি 1862 চনৰ পৰা আইপিসি প্রযোজ্য হয়েছিল আৰু তেতিয়াই মাদ্রাজ হাইকোর্ট কলকাতা হাইকোর্ট আৰু বোম্বে হাইকোর্ট স্থাপন হয়েছিল তেতিয়াৰ পৰা সুদীর্ঘ 163 বছর স্বাধীনতার পিছতো ভারতবর্ষের ন্যায়পালিকা পরিচালিত হয়েছিল এই কিখন আইনরে আইপিসি সিআরপিসি আর ইন্ডিয়ান এভিডেন্স এক্ট ভারতীয় সকলক সচা অর্থ ন্যায় প্রদান করবলে সম্পূর্ণ ব্যবস্থাটো স্বচ্ছতা আনবলে পারদর্শিতা বৃদ্ধি করবলে আর সম্পূর্ণ প্রক্রিয়াটো সুগম করবলে ভারতের গৃহমন্ত্রী অমিত শাহর নেতৃত্বত 2023 চনের ডিসেম্বর মাহত গৃহীত হয়েছিল ভারতীয় ন্যায় সংহিতা বিএনএস ভারতীয় নাগরিক সুরক্ষা সংহিতা যিখনে রিপ্লেস করব সিআরপিসিক আর ভারতীয় সাক্ষ্য আইন যিখন থাকিব ইন্ডিয়ান এভিডেন্স এক্টর স্থানত 1 জুলাইৰ পৰা যি নতুন অপরাধিক গোচর রুজু হব সেই সমূহ গোচর এই নতুন আইনের যোগেদি রুজু হব পূর্বর গোচর সমূহ যিসমূহ বিবেচনাধীন হয়ে আছে বিভিন্ন আদালতত সেই গোচর সমূহ কিন্তু পূর্বর নিয়ম মতেই চলিব 5 বছরের সময়সীমা বানি দিয়া হয়েছে পূর্বর গোচর সমূহ নিষ্পত্তি করবলে আর 5 বছরের পিছত আইপিসি সিআরপিসি আর ইন্ডিয়ান এভিডেন্স এক্ট সম্পূর্ণরূপে দেশের পর নোহা হয়ে যাব আর ভারতবর্ষ সচা অর্থত ইংরাজের প্রভাবের পর মুক্ত হব ঢেকিয়াজুলি থানার ওসিক বদলি করা হয়েছে ঢেকিয়াজুলি আরক্ষী থানার বিষয়া রাজা সরকারক সিআইডির মুখ্য কার্যালয়লৈ বদলি করা হয়েছে আর অঞ্চলটোত শেহতীয়াকৈ যিবোৰ ঘটনা ঘটিছে নারীজনিত অপরাধমূলক ঘটনা যথেষ্ট বৃদ্ধি পাইছে তার পিছতে ওসিজনক বদলি ঢেকিয়াজুলিত মোতায়েন মহিলা কমান্ডো বেটালিয়নের দুটাকৈ দল আর মোতায়েন করা হয়েছে আরক্ষীর বেটালিয়নেরও দুটা দল ঢেকিয়াজুলিত উপস্থিত হয়ে পরিস্থিতির বুজ ললে আইন শৃঙ্খলার আইজিপি পি কে ভূঁয়াই পরিস্থিতির বুজ ললে উত্তর সংমণ্ডলর ডিআইজি পি জি কুলিগ্রামেও দুয়োকে সংগ দিলে আরক্ষী অধীক্ষক বরুণ প্রকাশ থয় শীর্ষ বিষয়া কেগুলিয়ে মত বিনিময় করেছে কেবাটাও ছাত্র সংগঠনের সঙ্গে আর অপরাধীক প্রতিহত করবলে বদ্ধপরিকর এটা শীর্ষ আরক্ষী বিষয়া পি কে ভূঁয়া ঢেকিয়াজুলির ধর্ষণকাণ্ডের শেহতীয়া পরিস্থিতিক থানা সমিতির নাগরিক সভার আয়োজন নাগরিক সভাত উপস্থিত মন্ত্রী অশোক সিংহাল সুধাকণ্ঠ ভূপেন হাজরিকা প্রেক্ষাগৃহত আয়োজিত নাগরিক সভাখনত অঞ্চলটির দল সংগঠন বিশিষ্ট ব্যক্তির উপস্থিতিত অনুষ্ঠিত হল এই গোটেই আলোচনা মন্ত্রী অশোক সিংহালে বিষয়টি সন্দর্ভত গভীর উদ্বিগ্নতা ব্যক্ত করে সমাজখনক ইয়ার বিরুদ্ধে ঐক্যবদ্ধ হয়ে যুঁজ দিবলে আহ্বান করলে দুটা ঘর্ষণের ঘটনা হল দুটা টানাটানির ঘটনা হল সো এই ঘটনার উপর রাইজে উদ্বেগ প্রকাশ করেছে আর মুহূর্তের পর আমার পরামর্শ দিল যে এই ঘটনাব সভ্য সমাজের অসভ্য সমাজে করা ঘটনাব আর এই অসভ্য সমাজের মোকাবিলা করবলে হলে সভ্য সমাজ সংগঠিত হয়েহে মোকাবিলাটো করব পাৰিব এই কারণে আমার সমাজ সংগঠিত হব লাগে সংগঠিত হৈ আৰু আমি একগোট হ'ব লাগে তেতিয়াহে আমি এই ঘটনাবোৰৰ পৰা আঁতৰি থাকিব পাৰিম আৰু লগতে চৰকাৰে এই ঘটনাবোৰক কঠোৰ হাতেৰে দমন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি এক মজবুত চৰকাৰ দিশপুৰত আছে আৰু এনে এই ধৰণৰ কোনো ঘটনাক প্ৰশ্ৰয় দিয়া নহয় কঠোৰতাৰে এই ঘটনাবোৰ দমন কৰা আজি মই ইয়াতে ঢেকিয়াজুলি থানাত বিভিন্ন দল সংগঠনৰ কথা পাতিলোঁ তেওঁলোকৰ মনোভাৱ তেওঁলোকৰ একচুৱেলি গ্ৰাউণ্ড লেভেলত কি চলি আছে সেইখিনি আমি খবৰ ললোঁ আৰু আমি কেনেকৈ কি প্লেন কৰিছোঁ কি কৰিমগৈ সেইখিনিও তেওঁলোকক আমি ব্ৰিফ কৰিছোঁ আৰু যাতে গোটেই ঢেকিয়াজুলি থানাৰ অন্তৰ্গত জেগাখিনিত শান্তি সম্প্ৰীতি বজাই ৰাখিব পাৰে সেইখিনি আমি তেওঁলোকক ৰিকুৱেষ্ট কৰিছোঁ অপৰাধী চক্ৰৰ কাৰণে এটা মেছেজ ক্লিয়াৰ যোনে অপৰাধ কৰিব তাৰ কোনো মাফ নহ'ব আপোনালোকে দেখিছে আমি কি একশ্যন লৈ আছোঁ যোৱা দুবছৰত আমি পুলিচৰ ফালৰ পৰা কেনেকুৱা একশ্যন ষ্ট্ৰিক্ট একশ্যন লৈছোঁ আগতে কেতিয়াও হোৱা নাছিলে তো আমি ঠিক তেনেকুৱা ধৰণৰ ষ্ট্ৰিক্ট একশ্যন আমি কোনোবাই যদি অপৰাধ কৰিবলৈ ভাবিছে বা কৰিছে আমি নিশ্চয় একশ্যন ল'ম আৰু লৈছোঁ
দুঃসাহস কৰিবলৈ আমি কোনো ধৰণৰ সাহস নকৰিব আৰু তাৰ কাৰণে আমি এডিশ্যনেল কিছুমান ফ'ৰ্চো ইয়াত মোতায়েন কৰিছোঁ। ওমেন কমাণ্ডো বেটেলিয়ানো আহিছে, অলৰেডি আহিছে, কালিৰ পৰা ডেপ্লয় হ'ব ইয়াতে, যাতে সুৰক্ষা নিশ্চিত হয়, সকলোৰে সুৰক্ষা নিশ্চিত হয়, জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তাৰ কাৰণে আমি কষ্ট কৰি যাম। তো সেইটো কাৰণে মই আহিছোঁ, পৰ্যালোচনা কৰিলোঁ, বিভিন্ন দল সংগঠনৰ কথা পাতিলোঁ, পুলিচ বিষয়াখিনিৰ লগতো কথা পাতিছোঁ, যাতে তাৰ এটা ৰিমেডিয়েল মেজাৰ্ছ আমি একশ্যন ল'ব পাৰোঁ, সেইটো এটা ষ্টেণ্ডাৰ্ড অপাৰেটিং প্ৰচিডিউৰ বনাবৰ কাৰণে আমি ইয়াত আজি আহিছোঁ। বঙাইগাঁৱৰ পঞ্চায়ত সচিব হত্যাকাণ্ডৰ নতুন পাক আৰু পত্নীয়ে সুপাৰি কিলাৰৰ হতুৱাই হত্যা কৰিছিলে চন্দ্ৰকান্ত দাসক। অবৈধ সম্পৰ্কৰ সন্দেহত স্বামীক সুপাৰি কিলাৰৰ দ্বাৰা হত্যা কৰিছিলে। চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীয়ে ভতিজাকক দিছিল হত্যাৰ সুপাৰি। নীলিমাৰ ভতিজাকে হত্যাৰ বাবে লৈছিল নগদ 2,00,000 টকা। ভগ্নী বিনিমা কছাৰীৰ সৈতে মিলি নীলিমাই এই গোটেই ৰচনা কৰিছিলে কেনেকৈ হত্যা কৰিব। সুপাৰি লৈ ভতিজাক মনোজ বসুমতাৰীয়ে হত্যাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল। নকুল ঈশ্বৰী, জ্যোতিষ দৈমাৰী, ছাগ্ৰা নাৰ্জাৰী আৰু জুনেল দৈমাৰীৰ সৈতে মিলি মনোজ বসুমতাৰীয়ে গোটেই ৰচনা কৰিছিলে ব্লু প্ৰিণ্ট। পত্নীসহ মুঠ 7 অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে এতিয়া আৰক্ষীয়ে। হত্যাকাণ্ডত অভিযুক্ত 5 যুৱক প্ৰাক্তন NDFBৰ কেডাৰ বুলি জনা গৈছে। আৰু চন্দ্ৰকান্তক হত্যা কৰি ৰুণী খাতাত আত্মগোপন কৰিছিলে নকুলে। অভিযুক্ত ছাগ্ৰা, জুনেল আৰু মনোজে আত্মগোপন কৰিছিল গুৱাহাটীত। অভিযুক্ত জ্যোতিষ দৈমাৰী আত্মগোপন কৰিছিল শ্বিলঙত। আটাইকেইজন অভিযুক্ত NDFBৰ প্ৰাক্তন কেডাৰ। চন্দ্ৰকান্তৰ পত্নী নীলিমা কছাৰীক অভয়পুৰীৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। নীলিমা কছাৰীৰ ভগ্নী বিনিমা কছাৰী গোৱালপাৰাৰ পৰা গ্ৰেপ্তাৰ কৰিছে। নীলিমাৰ ভতিজা মনোজ বসুমতাৰী গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰিছে। গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ ছাগ্ৰা নাৰ্জাৰী, জুনেল দৈমাৰীক, অভিযুক্ত জ্যোতিষ দৈমাৰীক শ্বিলঙৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। অভিযুক্ত নকুল ঈশ্বৰীক চিৰাঙৰ ৰুণীখাটাৰ পৰা গ্ৰেপ্তাৰ কৰিছে। হত্যাকাণ্ডত ব্যৱহৃত পিষ্টল, বাইক, বলেৰ বাহন জব্দ কৰা হৈছে। ছয়জাই গুলীসহ কোকৰাঝাৰৰ পৰা পিষ্টলটো উদ্ধাৰ কৰা হৈছে। কোকৰাঝাৰৰ দতমাৰ কমাৰপাৰা গাঁৱৰ পৰা পিষ্টলটো উদ্ধাৰ কৰিছে। ৰুণীখাটাৰ পৰা জব্দ কৰা হৈছে পালচাৰ বাইকখন। আৰু গুৱাহাটীৰ পৰা আনহাতে জব্দ কৰা হৈছে বলেৰ বাহনখন, যি বাহনখন ব্যৱহাৰ কৰা হৈছিলে। গুৱাহাটীৰ পৰা সেই বলেৰ বাহনখনতেই উঠি, সেই গাড়ীখনত উঠি অভিযুক্ত কেইজন গৈছিল। ঘটনাস্থলীত বাইকেৰে গৈছিল কিন্তু 2 অভিযুক্ত। আৰু চন্দ্ৰকান্তক হত্যাৰ বাবে নাগালেণ্ডৰ ডিমাপুৰৰ পৰা পিষ্টল কিনি অনা হৈছিলে। জুনেল দৈমাৰীয়ে নাগালেণ্ডৰ পৰা আনিছিল 7.65 mm পিষ্টল। জুনেলে নাগালেণ্ডৰ পৰা আনি গুৱাহাটীত ছাগ্ৰা নাৰ্জাৰীক যোগান ধৰিছিল পিষ্টলটো। 17 জুনত বঙাইগাঁৱৰ কাহিডোবাত উপস্থিত হৈছিল জুনেল। 25 জুনত কোকৰাঝাৰৰ দতমালৈ ছাগ্ৰাই লৈ গৈছিল সেই পিষ্টলটো। 24 আৰু 25 জুনত যিহেতু কাহিডোবালৈ গৈছিল নকুল ঈশ্বৰী, জ্যোতিষ দৈমাৰী, মনোজ বসুমতাৰী। 26 জুনত কাহিডোবাৰ এখন চাহ দোকানত নিচে সমীপৰ পৰাই গুলীয়াই হত্যা কৰিছিলে চন্দ্ৰকান্তক। শূন্য দূৰত্বৰ পৰা নকুলে গুলীয়াই হত্যা কৰিছিলে চন্দ্ৰকান্ত দাসক। আৰু নকুলৰ লগতে চাহ দোকানখনত উপস্থিত আছিল তেতিয়া ছাগ্ৰা নাৰ্জাৰীও। ঘটনাস্থলীৰ সমীপতে আছিল আন কেইজন অভিযুক্ত। হত্যাকাণ্ডৰ পিছতে কোকৰাঝাৰত লুকুৱাই ৰাখিছিল পিষ্টলটো। আৰু হত্যাকাণ্ডৰ তদন্তৰ বাবে গঠন কৰিছিল আৰক্ষীৰ 5টা বিশেষ দল। কোকৰাঝাৰৰ দতমাত বঙাইগাঁও ASP হেডকোৱাৰ্টাৰৰ নেতৃত্বত চলিছিল অভিযান। দক্ষিণ হালমৰাৰ SDPOৰ নেতৃত্বত শ্বিলঙত চলিছিল এটা অভিযান। বঙাইগাঁও DSP হেডকোৱাৰ্টাৰৰ নেতৃত্বত গুৱাহাটীত চলিছিল অভিযান। আৰু বঙাইগাঁও আৰক্ষীৰ 2টা দলে চিৰাঙৰ 2 ঠাইত অভিযান চলাইছিলে। এতিয়ালৈকে 7 জনক কৰাত্ত কৰিছে। ৰাহাৰমহীয়া বানৰ কবলত এতিয়া জলমগ্ন হৈ পৰিছে মাজুলীৰ বিস্তীৰ্ণ অঞ্চল। নেৰানেপেৰা বৰষুণ হৈ আছে আৰু ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি হৈয়ে আছে, পানী বাঢ়িছে। নৈপৰীয়া মাজুলীৰ অৰ্ধশতাধিক গাঁৱত এটা অবৰ্ণনীয় পৰিৱেশ। আমি এই পৰিস্থিতি দেখুৱাইছোঁ, চাওক কেনেকুৱা অৱস্থাৰ সৃষ্টি হৈছে। ঘৰ দুৱাৰ মূৰৰ ঘাম মাটিত পেলাই কৰা কৃষকৰ হাজাৰ হাজাৰ বিঘা খেতিডৰা কৃষিক্ষেত্ৰ জলমগ্ন হৈছে। সমান্তৰালকৈ পশুধনৰ খাদ্যৰ অভাৱত এতিয়া ত্ৰাহি মধুসূদন পৰিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে। জলমগ্ন অঞ্চলসমূহৰ ভিতৰত হালমৰা, বনগাঁও, হালধিবাৰী, গায়নগাঁও, টেঙাপানীয়ে, লগতে মায়ঙীয়া, কমলাবাৰী, ইফালে আউনীআটী, পোহাৰদিয়া, কপাহতলী, বনৰীয়া চাপৰিকে ধৰি শতাধিক গাঁও
বানে তাত তাণ্ডৱ সৃষ্টি কৰিছে। কমলাবাৰীৰ পৰা কমলাবাৰী ঘাটলৈকে যোৱা যি পকী পথ সেয়া সম্পূৰ্ণৰূপে পানীত বুৰ গৈছে। বিভিন্ন অঞ্চলত গ্ৰাম্য পথবোৰতো একঁকাল পৰ্যন্ত পানী হৈছে। এনে এটা পৰিস্থিতি অবৰ্ণনীয় পৰিস্থিতিৰ সন্মুখীন হোৱা সত্ৰনগৰী মাজুলীৰ বানাক্ৰান্ত ৰাইজে জিলা প্ৰশাসন আৰু চৰকাৰক পৰ্যাপ্ত পৰিমাণৰ ৰেচন পশু খাদ্যকে ধৰি চিকিৎসা সাহায্য আগবঢ়াবলৈ আহ্বান জনাইছে। ৰাইজৰ অভিযোগ, মাজুলীৰ মথাউৰি জলসম্পদ বিভাগে পকীকৰণ কৰিলে যদিও ভয়াৱহ বান পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰাকৈ বিজ্ঞানসন্মতভাৱে নিৰ্মাণ নকৰাৰ বাবে মথাউৰিৰ বিভিন্ন অংশত তাত গুহা সদৃশ তাত দ দ গাঁতৰ সৃষ্টি হৈছে। যিকোনো মুহূৰ্তত মথাউৰি ছিগি গৈ মথাউৰি ছিগি ব্ৰহ্মপুত্ৰৰ পানীয়ে তাত গোটেই মাজুলী বুৰাই পেলোৱাৰ লগতে এটা অভাৱনীয় পৰিস্থিতি এটাৰ উদ্ভৱ কৰাৰ সন্দেহ আশংকা ব্যক্ত হৈছে। এক প্ৰতিবেদন আগবঢ়াইছে আমাৰ সাংবাদিক ভাস্কৰ কটকীৰ। মাজুলীৰ 80খনকৈ অধিক গাঁও বৰ্তমান সময়ত ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে প্লাৱিত কৰিছে। মই পৰিৱেশ দেখুৱাইছোঁ, আচলতে মাথাউৰিৰ বাহিৰৰ যিসমূহ গাঁও আছিলে সেইসমূহ প্লাৱিত কৰাৰ সমান্তৰালকৈ বৰ্তমান সময়ত যিসমূহ বিভিন্ন ন ন স্থানত বৰ্তমান ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে বুৰাই পেলাইছে। আৰু যিহেতু বৰষুণ দিয়ে আছে আৰু সমান্তৰালভাৱে নদীৰ জলপৃষ্ঠ বৃদ্ধি পাই আছে, গতিকে পানী বৰ্তমানেও বাঢ়ি আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে। ইয়াৰ লগতে যি বৰ্ণাঢ্যৰ মাজত আচলতে এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, কাৰণ বিশুদ্ধ খোৱা পানীৰ বিশুদ্ধ খোৱা পানীৰ লগতে বিভিন্ন যি সমস্যা তেওঁলোক জৰ্জৰিত হৈ পৰিছে। জিলা প্ৰশাসনে কেনেধৰণৰ তেওঁলোকক সুবিধা প্ৰদান কৰিছে আমি জানিবলৈ চেষ্টা কৰিম। গাঁওখনৰ নাম কি? উপসোণোৱা গাঁও। উপসোণোৱা গাঁও কেনেধৰণৰ বৰ্তমান সহায় পাইছেনে জিলা প্ৰশাসনৰ পৰা? একো পোৱা নাই, খোৱা পানী বা একো দিয়া নাই। উকুনামুখ, কানেজান, চুমৈমাৰী, বটিয়ামাৰী, ওপৰ সোণোৱাল, কোনোবা আহিছে? একো কোনোবা নাই, কালি এম এল এ চাই গৈছে আৰু তাৰপিছত একো দিয়া নাই। আৰ্য বুলিবলৈ যায় এতিয়া আকৌ খাবলৈও নাই, ৰাখিবলৈ নাই, বৰষুণৰ পানী আৰু ভিতৰতে এতিয়া চাং চাঙৰ ওপৰত চাং পাতি আৰু মানুহকেইটা জীয়াই আছে আৰু খোৱা পানীও নাই, তিৰপালো দিয়া নাই, কিবা কিবিও দিয়া নাই, নাই যোৱা নাই কোনো, ক'ত থাকিম, উপায় নাই নহয়। এতিয়া চৰকাৰে দিলে থাকিব পাৰিব। বৰ্তমান এনেদৰে আচলতে বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ পৰিছে এইসকল লোক আৰু টুলুঙা নামে তেওঁলোকে একমাত্ৰ সম্বল হিচাপে হৈছে। ঘৰৰ যিসমূহ সম্পদ সেইসমূহ উলিয়াই তেওঁলোকে বাহিৰলৈ আনিবলৈ চেষ্টা কৰিছে। যিহেতু ন ন অঞ্চল বৰ্তমান সময়ত প্লাৱিত হৈছে আৰু মাজুলীৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ, ইয়াৰ লগতে মাজুলীৰ যি ৰক্ষা কবচস্বৰূপ যিসমূহ মথাউৰি মাজুলী ৰোডৰ যি মাজুলী কমলাবাৰী আৰু বনগাঁও সংযোগী যি মথাউৰি, এই মথাউৰিটো বিভিন্ন স্থানত প্ৰকাণ্ড প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে। ইয়াৰ লগতে বনগাঁৱৰ যি হালদিবাৰী বেচামৰা মাথাউৰি সেইসমূহতো গাঁতৰ সৃষ্টি হোৱাত এই মাথাউৰিসমূহেও আচলতে অশনি সংকেত কঢ়িয়াই আনিছে।